হয় নিউজ 18 অসম নর্থ ইষ্টৰ দৰ্শক দেখুৱাম এটা জল জীৱন আঁচনি প্ৰায় তিনি বছৰ ধৰি এনে ধৰণৰ আধৰুৱা হৈ আছে এতিয়া এটুপি বিশুদ্ধ খোৱা পানীৰ বাবে হাহাকাৰ কৰিবলগীয়া হৈছে গোৱালপাৰা জিলাৰ জগন্নাথ ৰাজবংশী পাৰা দৃশ্য আমি প্ৰথমতে দেখুৱাম নিউজ 18 অসম নর্থ ইষ্টৰ দৰ্শক প্ৰায় তিনি বছৰ হ'ল এনে ধৰণৰ যে আধৰুৱা কৰি পেলাই যে ঠিকাদাৰে পেলাই থৈ দিছে এতিয়া ইয়াৰ লোকসকল হাহাকাৰ কৰিবলগীয়া হৈছে এটুপি বিশুদ্ধ খোৱা পানীৰ বাবে আৰু এই লোকসকলে বহুবাৰ এই জলজীৱন আঁচনিটো সম্পূৰ্ণ কৰাৰ বাবে আবেদন নিবেদন জনায় যদিও এই জলজীৱন আঁচনিটো আজি তিনি বছৰৰ পৰাই কোনো ধৰণৰ কাম কৰা নাই এনেধৰণৰ আধৰুৱা হৈ পৰি থকা পৰিলক্ষিত চৌদিশে দেখিবলৈ পোৱা গৈছে হাবি জংঘলৰে ভৰি পৰিছে মোৰ লগত ইয়াত যি স্থানীয় লোক আছে পোনে পোনে কথা পাতিব বিচাৰিম অকণমান আগবাঢ়ি আহিব কওকচোন আপোনালোকৰ এই জলজীৱন কেতিয়া পৰা এনেকৈ এনেকৈ হৈ আছে আজি তিনি বছৰ ৰানিং চলি আছে তিনি বছৰ ৰানিঙৰ পৰা এনেকুৱা হৈ আছে আজি তিনি বছৰে আমি মানে মানে পানীৰ অভাৱত কষ্ট খাব লগা হৈছে আমাৰ ইয়াত পানী তাৰমানে একেবাৰে কমপ্লিটলি বেয়া কাৰণ ইয়াত পানী হ'ল মানে আইৰণ বেছি আইৰণৰ কাৰণে আমি খাব নোৱাৰোঁ এইকাৰণে আমি ইয়াত যেতিয়া আহিল আমি ভালে পালোঁ লগে লগে আমাৰ বট গছ আছিল এডাল বট গছৰো কাটি দিলোঁ কাটি দি যিমানখিনি লাগে তাতকৈ বেছি দিলোঁ মাটি তথাপিতো আজিলৈকে একোৱে হোৱা নাই হাবি জংঘল হৈ আছে আপোনালোকে দেখাই পাই আছে নহয় জানো নাই একো নাই ঠিকাদাৰজন এই কি হয় গুণজিৎ নাট বুলি চিনা নাট নহয় গুণজিৎ মানে গুণজিৎ বুলি চিনা পাওঁ আমি কি বৰপেটাৰ ঠিকাদাৰ দাদা কি কয় আপোনালোকে এইটো যে আধৰুৱা হৈ আছে আজি তিনি বছৰৰ পৰা আপোনালোকে ইয়াৰ পৰা কমপ্লেইন দিছিল নাই দিয়া কমপ্লেইন আমি বহুতবাৰ দিলোঁ আমি ডি চি ক'ত কমপ্লেইন দিছিলোঁ তাৰপিছত এই যে আমাৰ এটা যোনদিন আমাৰ এই লালিবাহাৰত কি হয় সেইদিনা এ ডি চি আহিলে এ ডি চিক ক'লোঁ এ ডি চিয়ে আপোনাৰ তেওঁ আমাক ক'ল যে বোলে আমি দুমাহৰ ভিতৰত কৰি দিম বস্তুখিনি কিন্তু দুমাহৰ ভিতৰততো নহয় আজি মানে চাৰিমাহে গুচি গ'ল দুদিনমান কাম কৰিব আহিল তাৰপিছত আৰু একো নাই এনেকৈ আমাৰ তিনি বছৰে আৰম্ভ হ'ল তিনি বছৰ অলপ বেছি হ'ল তথাপিতো আমি আৰু কোনো পানীৰ ব্যৱস্থা নাপালোঁ সেইখিনিয়ে আৰু গাঁৱত কিমান মানুহ আছে মানে মোটামুটি 250-300 মানুহ আছে খোৱা পানীৰ বহুত অসুবিধা তাৰমানে আইৰণযুক্ত পানী খাব নোৱাৰে বহুত বালাৰ ফিল্টাৰ কৰি খায় যদিও তথাপিও মানে কি নাই আৰু একদম বহুত বেয়া পানী নাম কি আপোনাৰ গাঁওখনৰ গাঁওখনৰ ডালক জগন্নাথ ৰাজবংশী পাৰা বুলি কয় হয় আমি দৃশ্য নিউজ 18 অসম নর্থ ইষ্টৰ দৰ্শক দেখুৱাই আছোঁ যি জলজীৱন আঁচনিৰ দৃশ্য দেখুৱাই আছোঁ যিটো সময়ত চৰকাৰে এই জলজীৱন আঁচনি সম্পূৰ্ণ হোৱা বুলি ঢাক ঢোল বজাইছে তেনে সময়ত কিন্তু এনেধৰণৰ প্ৰায় 20% কাম কৰিয়ে পেলাই কিন্তু বন্ধ কৰি থৈ দিয়া হৈছে এই যি গোৱালপাৰা জিলাৰ আগিয়াৰ যি জগন্নাথ ৰাজবংশী পাৰাৰ যি জলজীৱন আঁচনিটো এনেধৰণৰ পাইপসমূহ দেখুৱাই আছে হাবি জংঘললৈ ভৰি পৰিছে কিন্তু এই লোকসকলে এতিয়া এটুপি বিশুদ্ধ খোৱা পানীৰ বাবে হাহাকাৰ কৰিবলগীয়া হৈছে ইয়াৰ লোকসকলে বিভাগীয় কৰ্তৃপক্ষক বাৰম্বাৰ অনুৰোধ জনোৱাৰ পাছতো কিন্তু আজিলৈকে এই জলজীৱন আঁচনিটো সম্পূৰ্ণ কৰি দিয়া পৰিলক্ষিত হোৱা নাই মই পুনৰ কৈছোঁ গোৱালপাৰা জিলাৰ যি ডালক অঞ্চলৰ পৰা দেখুৱালোঁ এটা যি জলজীৱন আঁচনি প্ৰায় তিনি বছৰ সম্পূৰ্ণ হোৱাৰ পাছতো কিন্তু এই জলজীৱন আঁচনিটো এনেধৰণৰ আধৰুৱা হৈ পৰি আছে হয় আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টৰতো পাব এই নিউজ 18 এপ